Hello viewers, thank you for joining here. SCERT ODL সন্দৰ্ভত মোৰ ৰিসেন্ট পাব্লিছ এটি ভিডিঅ'ত আচলতে যথেষ্টখিনি কণ্ট্ৰভাৰ্চি ক্ৰিয়েট হৈছে আৰু আচলতে কণ্ট্ৰভাৰ্চি SCERT ODLৰ একাংশ পাৰ্টিয়ে এই ভিডিঅ'টোত কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰিছে আচলতে তেওঁলোকে মই জনাইছিলোঁ ভিডিঅ'টোত এটি ইনচাইড ইনফৰ্মেশ্যন মই এটি লাভ কৰিছিলোঁ আৰু এনেকুৱা এটা ইনচাইড ইনফৰ্মেশ্যন লাভ কৰিছিলোঁ যিটো সম্পূৰ্ণ এক্সক্লুচিভলি মই আপোনালোকৰ মাজত মোৰ ইউটিউবৰ চেনেলেৰে সেই ইনচাইড ইনফৰ্মেশ্যনটো মই পাব্লিছ কৰিছিলোঁ আপোনালোকৰ মাজত যে ডি ডাব্লিউৰ SCERT ODLৰ যি আপোনাৰ ডেটা SCERT ODLৰ যিখিনি ডেটা আছিলে ডেটাখিনি গুৱাহাটী হাইকৰ্টে যিহেতু SCERT ODLক আচলতে বিচাৰিছিলে SCERT অফিচৰ পৰা সেইখিনি ডেটা আচলতে SCERT অফিচত নাছিল যে সেইখিনি কথা মই আপোনালোকৰ মাজত আচলতে জনাইছিলোঁ কিন্তু একাংশ আপোনাৰ SCERT ODLৰ প্ৰাৰ্থীয়ে সেইখিনি কথা মানি ল'ব পৰা নাই মই NIOSৰ আচলতে সময়তো যেতিয়া NIOS DELEDৰ আচলতে ক্ষেত্ৰত মানে সুপ্ৰিম কোৰ্টৰ ৰায়দান আহিছিল সেইখিনি সময়তো মই ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ একাংশ NIOSৰ প্ৰাৰ্থীয়ে সেইখিনি কথা মানি ল'ব পৰা নাছিল আৰু কমেণ্ট বক্সত আচলতে যথেষ্টখিনি কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰিছিল ঠিক তেনেদৰে একাংশ SCERT ODLৰ প্ৰাৰ্থীয়েও কমেণ্ট বক্সত যথেষ্ট কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰিছে আৰু তাৰ ষ্টেটমেণ্ট হিচাপে আজি এই ভিডিঅ'টো মই আপোনালোকৰ মাজত লৈ আহিছোঁ SCERT ODLৰ সেই ডেটাখিনি আচলতে ক'ত আছে আৰু SCERT ODLৰ সেই ডেটাখিনি SCERTয়ে গুৱাহাটী হাইকোৰ্টক কেনেকৈ প্ৰভাইড কৰিব গুৱাহাটী হাইকোৰ্টে ইয়াৰ বিকল্প ব্যৱস্থা হিচাপে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰিব আৰু অসম চৰকাৰে আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিব এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি এইখিনি কথা ডিছকাছ কৰিম ভিডিঅ'টো শেষলৈকে যদি আপুনি চায় নিশ্চয় গোটেইখিনি কথা খুব ধুনীয়াকৈ বুজি পাব আৰু আপোনালোকে যে আচলতে কণ্ট্ৰভাৰ্চি যে ক্ৰিয়েট কৰিছিলে আচলতে কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰাৰ যে প্ৰয়োজন নাই এইখিনি কথা খুব ধুনীয়াকৈ আপোনালোকে ভিডিঅ'টোৰ মাধ্যমেৰে বুজি পাব তো যিয়ে নহওক পোনপ্ৰথমে আহিছোঁ আমি SCERT ODLৰ প্ৰসংগলৈ SCERT ষ্টেট কাউন্সিল অফ এডুকেশ্যন ৰিচাৰ্চ এণ্ড ট্ৰেইনিং আৰু ODL অ'পেন ডিষ্টেন্স লাৰ্ণিং মোডৰ জৰিয়তে আপোনাৰ DELED কোৰ্চ আনিছিলে অসম চৰকাৰে আনিছিলে আৰু অসম চৰকাৰে আচলতে এই DELED কোৰ্চটো আনিছিলে আপোনাৰ অসমত থকা প্ৰাইভেট বা গভৰ্ণমেণ্ট যিবিলাক আনট্ৰেইন টিচাৰ্ছ আছিলে আনট্ৰেইন টিচাৰ্ছখিনিক আপোনাৰ ট্ৰেইন কৰাৰ কাৰণে আনিছিলে ষ্টেট গভৰ্ণমেণ্টৰ জৰিয়তে কাৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জৰিয়তে যিহেতু NIOSৰ জৰিয়তে যথেষ্টখিনি কেণ্ডিডেটছে কৰিছিল কিন্তু ষ্টেট গভৰ্ণমেণ্টেও নিজাকৈ এইটো আনিছিলে কিন্তু কথাটো হৈছে কি ৰিচেণ্টলি আপোনাৰ SCERT ODLৰ এগেইনষ্টত এটি কেছ ৰেজিষ্টাৰ হৈছে আপোনালোকে সকলোৱে গমেই পায় ৰেগুলাৰ DELED একাংশ প্ৰাৰ্থীয়ে সেই কেছটো ৰেজিষ্টাৰ কৰাইছে আৰু সেইখিনি কেছ ৰিগাৰ্ডিং গুৱাহাটী হাইকোৰ্টত যিহেতু কেছটো ৰেজিষ্টাৰ হৈছে সেইখিনি কেছ ৰিগাৰ্ডিং আপোনাৰ গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা SCERTক এটি ৰিপৰ্ট দাখিল কৰা হৈছে আৰু ৰিপৰ্টত স্পষ্টকৈ উল্লেখ আছে যে ODL সম্পৰ্কীয় যিখিনি ডেটা ODL সম্পৰ্কীয় ডেটাখিনি SCERTয়ে গুৱাহাটী হাইকোৰ্টক সম্পূৰ্ণৰূপে দাখিল কৰিব লাগিব আৰু মই আপোনালোকক এইটো কথা আগতে জনাইছিলোঁ SCERT ODL সম্পৰ্কে যেতিয়া কেছটো ৰেজিষ্টাৰ হৈছিল মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাইছিলোঁ আৰু সেইখিনি সময়তে মই ৰিচেণ্টলি এটি ইনচাইড ইনফৰ্মেশ্যন লাভ কৰিছোঁ মোৰ চেনেলৰ জৰিয়তে আপোনালোকক জনালোঁ যে সেই ডেটাখিনি আচলতে SCERT অফিচত নাই আৰু এইখিনি কথা কোৱাৰ লগে লগে আচলতে একাংশ প্ৰাৰ্থীৰ পৰা মই যথেষ্টখিনি নিগেটিভ কমেণ্টছ লাভ কৰিছোঁ ছ'চিয়েল মিডিয়া বা আদাৰ প্লেটফৰ্মৰ জৰিয়তে মোৰ চেনেলটোক আচলতে গালি গালাজ কৰা দেখিছোঁ কিন্তু ৰিয়েলিষ্টিক যিখিনি কথা মই আজি সেইখিনি কথাহে আপোনালোকৰ মাজত লৈ আহিম যিখিনি কথা আজি ৰিভিল কৰিম আচলতে ডেটাখিনি কি কাৰণত নাই মই মোৰ ভিডিঅ'ৰ জৰিয়তে ইমান ছাবস্ক্ৰাইবাৰ থকাৰ পিছত ইমান ধুনীয়াকৈ আপোনালোকে সঁহাৰি দি থকাৰ পিছত মই মিছা ইনফৰ্মেশ্যন আপোনালোকক কিয় প্ৰভাইড কৰিম মই ডেফিনেটলি মিছা ইনফৰ্মেশ্যন প্ৰভাইড নকৰোঁ হয় মই এইটো বুজি পাইছোঁ যে ইম'চনেলি আপোনালোকে যিহেতু কোৰ্চটোৰ লগত এটেচ হৈছে ডেফিনেটলি মই বুজি পাইছোঁ আপোনালোকৰ বেয়া লাগিছে কিন্তু যিটো সত্য আপোনালোকে সেইটো মানি ল'ব ডেফিনেটলি লাগিব ডেফিনেটলি NIOSৰ যেতিয়া ভিডিঅ' বনাইছিলোঁ সেইখিনি সময়তো তেওঁলোকে ইম'চনেলি এটেচ হৈছিলে NIOS কোৰ্চটোৰ লগত তেওঁলোকে দুখ পাইছিলে সত্যখিনি আচলতে মানি লোৱাটো স্বাভাৱিক চ' যিয়ে নহওক বাৰু কিন্তু SCERT ODL কোৰ্চটো যিহেতু এটা ষ্টেট গভৰ্ণমেণ্টৰ কোৰ্চ আৰু আমাৰ ৰিক্ৰুইটমেণ্ট যি হ'বলৈ গৈ আছে টিচাৰ্ছ ৰিক্ৰুইটমেণ্ট যি হ'বলৈ গৈ আছে টিচাৰ্ছ ৰিক্ৰুইটমেণ্ট আচলতে নিশ্চয় গমেই পায় যিহেতু ষ্টেট গভৰ্ণমেণ্টে এইটো ৰিক্ৰুইটমেণ্ট কৰাইছে চ' ডেফিনেটলি ষ্টেট গভৰ্ণমেণ্টৰ কোৰ্চ এটা ষ্টেট গভৰ্ণমেণ্টৰ ৰিক্ৰুইটমেণ্টৰ সময়ত আচলতে ষ্টেট গভৰ্ণমেণ্টে সম্পূৰ্ণৰূপে ডিফেণ্ড কৰিব এইটো 100% ডিফেণ্ড কৰিব তেওঁলোকে আৰু মই দৃঢ়তাৰে ক'ব পাৰোঁ আপোনালোকক যে হাইকোৰ্টত এইটো কেছ আপোনালোকে সম্পূৰ্ণৰূপে জিকিব NIOS DELEDৰ প্ৰসংগত এইকাৰণে জিকিব পৰা নাছিল কাৰণ NIOS DELEDৰ যি আচলতে ডিউৰেশ্যন আছিলে সেইটো 18 মান্থ আছিলে সেইটো এটা ওৱান অফ দ্য বেষ্ট মানে ওৱান অফ দ্য বিগেষ্ট মাইনাছ পইণ্ট আছিলে NIOS DELEDৰ ক্ষেত্ৰত
কিন্তু SCERT ODLৰ ক্ষেত্ৰত হৈছে কমপ্লিটলি 24 মান্থৰ কোর্স হয়, কমপ্লিটলি কারিকুলাম বেলেগ আছিলে, আপোনাৰ NIOSৰ লগত একেবাৰে ডিফাৰেণ্ট আছিলে, মিলা নাছিলে NIOSৰ লগত। গতিকে NIOS আপোনাৰ SCERT ODL কেণ্ডিডেটখিনিক মই বাৰে বাৰে ক'ব বিচাৰোঁ, একেবাৰে নিশ্চিন্ত থাকক আপোনালোকে। আৰু এইটো কথা হয়, এইটো কথা সত্য কথা যে SCERT ODLৰ যিখিনি ডেটা সেই ডেটাখিনি নাই, এইটো সঁচা কথাই মই কৈছোঁ আপোনালোকক। কিন্তু কথাটো হৈছে ডেটাখিনি ক'ত আছে, এতিয়া আমি এইখিনি কথা ডিছকাছ কৰিম। SCERT ODL ৰিগাৰ্ডিং যিখিনি ডেটা আছিলে, সেই ডেটাখিনি আচলতে আপোনালোকে নিশ্চয় গম পায় যে আপোনাৰ SCERTৰ যি পূৰ্ব সঞ্চালক এগৰাকী আছিলে, পূৰ্ব সঞ্চালকগৰাকী আচলতে দুৰ্নীতি নিবাৰক শাখাৰ সন্মুখীন হৈছিলে। তেওঁ কিছু বিত্তীয় কেলেংকাৰীত জড়িত হৈ পেলাই তেওঁ দুৰ্নীতি নিবাৰক শাখাৰ সন্মুখীন হ'ব লগা হৈছিলে। আপোনালোকে নিশ্চয় গম পাইছে, ডাঙৰ ডাঙৰ টিভি চেনেলৰ জৰিয়তে এইটো নিউজ বজাই থকা হৈছিলে, নিশ্চয় গম পাইছিলে। আৰু যেতিয়া দুৰ্নীতি নিবাৰক শাখাই তেওঁৰ গোটেই তথ্য পাতি সংগ্ৰহ কৰিলে, আৰু যেতিয়া তথ্য পাতি সংগ্ৰহ কৰিছিলে, তথ্য পাতি সংগ্ৰহ কৰাৰ সময়ত আচলতে SCERT ODL ৰিগাৰ্ডিং যিখিনি ডেটা আমি যিমানখিনি জানিব পাৰিছোঁ, SCERT ODL ৰিগাৰ্ডিং ডাটাখিনি তেওঁলোকে কালেক্ট কৰিছিলে। আৰু সেইখিনি ডাটা কালেক্ট কৰি পেলাই বা আদাৰ তেওঁৰ লগত ৰিলেটেড ডাটাবিলাক কালেক্ট কৰি পেলাই যেতিয়া তেওঁ দোষী সাব্যস্ত হ'ল, সেই ডাটাবিলাক যেতিয়া পুংখানুপুংখভাৱে তেওঁলোকে আচলতে এক্সামাইন কৰিলে, আৰু আমি জানিব পৰা মতে যেতিয়া তেওঁ দোষী সাব্যস্ত হৈছিল, বিত্তীয় কেলেংকাৰীত জড়িত বুলি তেওঁ দোষী সাব্যস্ত হৈছিল, তেতিয়া তেওঁ আচলতে জেল হৈছিলে তেওঁ, আৰু তেওঁ বৰ্তমানো জেলত আছে, যিটো সত্য মই সেইটো ক'ব ওলাইছোঁ। আৰু সেইখিনি কথা আচলতে SCERTৰ ফালৰ পৰা ৰিভিল কৰা হোৱা নাছিলে, ডেটাবিলাক যে তাতেই আছে সেইখিনি কথা ৰিভিল কৰা হোৱা নাছিলে। কিন্তু ৰিচেণ্টলি যিহেতু গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা, মহামান্য গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা আপোনাৰ ৰিপৰ্ট দাখিল কৰা হৈছে, আৰু ৰিপৰ্টখন দাখিল কৰা হৈছে যিহেতু, সেই ৰিপৰ্টখনৰ এনচাৰ তেওঁলোকেতো দিব লাগিব। ডেফিনেটলি আমি যি ইনচাইড ইনফৰ্মেশ্যন লাভ কৰিছোঁ সেইখিনি ডেটা নাই, আৰু সেই ডেটাখিনি তেওঁলোকে এতিয়া কি কৰিব লাগিব, নিশ্চয় তেওঁলোকে এণ্টি কাৰাপশ্যন ব্ৰাঞ্চৰ পৰা হয়তো আনিব লাগিব, নহ'লে তাৰ কপি আনি পেলাই হ'লেও তেওঁলোকে এতিয়া SCERT ODLৰ কাৰণে আনি পেলাই এতিয়া গুৱাহাটী হাইকোৰ্টত তেওঁলোকে সেইখিনি ডাটা শ্ব' কৰাব লাগিব। আৰু ডেফিনেটলি SCERT এইখিনি কৰিব, কাৰণ গুৱাহাটী হাইকোৰ্টৰ ফালৰ পৰা এটি অৰ্ডাৰ যিহেতু আহিছে, ডেফিনেটলি এইটো কৰিব। আৰু সেইখিনি কথা আপোনালোকে বিশ্লেষণ নকৰি পেলাই আচলতে বিনা যুক্তিত আচলতে কণ্ট্ৰভাৰ্চি ক্ৰিয়েট কৰিছিলে, আৰু সেই কণ্ট্ৰভাৰ্চিখিনি মই নিশ্চয় আপোনাৰ এতিয়া কনফিউজনখিনি দূৰ হৈছে। আৰু গুৱাহাটী হাইকোৰ্টত যেতিয়া দাখিল কৰিব, নিশ্চয় যিমানখিনি জানিব পাৰিছোঁ খুব সোনকালে ফাৰ্ষ্ট হিয়াৰিং আহিব, আৰু গুৱাহাটী হাইকোৰ্টত যেতিয়া দাখিল কৰিব তেতিয়া নিশ্চয় আপোনালোকৰ এটি গুড নিউজ আহিব, মই দৃঢ়তাৰে ক'ব পাৰোঁ। কাৰণ যিহেতু এইটো SCERT ODLটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ কোৰ্চ হয়, আৰু যি টিচাৰ্ছ ৰিক্ৰুইটমেণ্ট হ'বলৈ গৈ আছে সম্পূৰ্ণৰূপে যিহেতু ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰৰে হয়, গতিকে নিশ্চয় এটি গুড নিউজ আপোনালোকে পাব, ইমান আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই। যিয়ে নহওক, এইখিনি কথা আজি মই আপোনালোকৰ মাজত ক্লেৰিফিকেশ্যন হিচাপে লৈ আহিছিলোঁ। আশা কৰোঁ যি আচলতে কণ্ট্ৰভাৰ্চি ক্ৰিয়েট হৈছিলে, সেই কণ্ট্ৰভাৰ্চি আপোনালোকৰ এগেইন আৰু ক্ৰিয়েট নহয়, আৰু অনাগত দিনত সকলোৱে চাকৰি পাওক সেইটো বিচাৰিছোঁ। আৰু SCERT ODL যে মই জয় হ'ব সেইটো মই দৃঢ় বিশ্বাসী, কাৰণ গভৰ্ণমেণ্টে ডিফেণ্ড কৰিব যিহেতু এইটো আপোনাৰ কেছ, চ' মই সেইটোত কথাত দৃঢ় বিশ্বাসী। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' যদি অনাগত দিনত আপুনি মোৰ চেনেলত চাব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে, আৰু ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব পাৰে।